নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাৰু পান কাৰ্ড আৰু আধাৰ কাৰ্ড আছে নেকি? যদি পান কাৰ্ড আৰু আধাৰ কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে আছে আজি দুটাকৈ খবৰ। প্ৰথমটো খবৰ আপোনালোকৰ বাবে ভাল আৰু দ্বিতীয়টো খবৰ আপোনালোকৰ বাবে অকণমান বেয়া। তো বন্ধু বান্ধৱীসকল, সেই দুয়োটা খবৰনো কি মই আজি আপোনালোকক ইয়াৰ বিষয়তে ক'ম, আৰু আপোনালোকে কমেণ্ট কৰি জনাওক যে আপোনালোকৰ ঘৰত আধাৰ কাৰ্ড আৰু পান কাৰ্ড আছেনে নাই। কমেণ্ট এটা কৰিবলৈ নাপাহৰিব, কিন্তু এতিয়াই কমেণ্ট এটা কৰক আছেনে নাই। যদি আছে সম্পূৰ্ণকৈ চাব, আৰু লগতে ভিডিঅ'টো যদি ইনফৰ্মেটিভ যেন লাগে বেলেগলৈকো শ্বেয়াৰ কৰিব। তো মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ আৰম্ভণিতে আপোনালোকক দিব বিচাৰিছোঁ বেয়া খবৰটো, তাৰপাছত ভাল খবৰটো দিম। প্ৰথমে বেয়া খবৰটো দি লওঁ। বেয়া খবৰটো হৈছে, যদি আপোনালোকৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ড আছে তেনেহ'লে অকণমান সতৰ্ক হওক, কিয়নো এতিয়া পান কাৰ্ড আৰু আধাৰ কাৰ্ডক লৈ বহুতো দুষ্টচক্ৰই কৰিছে জালিয়াতি। আপোনাৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ড ব্যৱহাৰ কৰি আপুনি গম নোপোৱাকৈ আপোনাৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ডৰ জৰিয়তে লোন লৈ থৈ দিব, আৰু আপোনালোকলৈ বহুদিনৰ পাছত নটিচ আহিব যে আপোনাৰ নামত ইমান টকা লোন লোৱা আছে, আপুনি পৰিশোধ কৰিব লাগে। আপোনালোকে হয়তো বিশ্বাস নকৰিব, কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকে নেটত যদি চাৰ্চ কৰি চাই তেনেকুৱা বহুতো বাতৰি পাব, এই যোৱা মাহৰ আৰু এই মাহৰ বহুতো বাতৰি পাব যে বহুতৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ডত তেনেকুৱা লোন ওলাইছে যিবোৰ লোন নেকি যিজন ব্যক্তিৰ আধাৰ কাৰ্ড বা যিজন ব্যক্তিৰ পান কাৰ্ড তেওঁলোকে লোৱাই নাই, তেওঁলোকে গমেই নাপায় সেইকেইটা লোনৰ বিষয়ে, কিন্তু কোনোবাই লোনটো লৈ থৈছে। আটাইতকৈ ডাঙৰ কথাটো হ'ল যে বলিউডৰ ডাঙৰ দুজন তাৰকা, এজন হ'ল ৰাজকুমাৰ ৰাও আৰু এজন হৈছিলে ছানি লিঅ'নি, তেওঁলোকৰ নামতো 2000-2000 টকাৰ লোন কোনোবাই লৈ থৈছে। তেওঁলোকে গমেই নাপায়, আৰু গম পালেই যেনিবা তেওঁলোককনো 2000 টকাৰ লোনৰ কি প্ৰয়োজন আছিলে? তেওঁলোককতো কোনো প্ৰয়োজন নাই 2000 টকাৰ লোন। লোনৰ প্ৰয়োজন হ'লে তেওঁলোকক 2-3 কোটিৰ প্ৰয়োজন হ'ব। গতিকে তেওঁলোকৰ নামতো কোনোবাই জালিয়াতি কৰি 2000-2000 টকাৰ লোন লৈ থৈছে। গতিকে আপোনালোকৰ নামতো তেনেকুৱা লোন থাকিব পাৰে, গতিকে আপুনি চেক কৰিব পাৰে। যদি চেক কৰিব বিচাৰে, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, বা আপোনালোকৰ যদি পে'টিএম আছে আপোনালোকে পে'টিএমতো চেক কৰিব পাৰে যে আপোনাৰ নামত লোন এক্টিভেট হৈ আছে নেকি। গতিকে সেইটো চেক কৰক, কিন্তু নহ'লে পস্তাব লাগিব। মোৰ নামত চাইছিলোঁ, মোৰ নামত বাৰু তেনেকুৱা একো জালিয়াতি নাই এতিয়ালৈকে, কাৰণ মই সকলোবিলাক ছেফলি কৰোঁ। গতিকে আপোনালোকৰ নামত থাকিব পাৰে, ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, যদি চেক কৰিব বিচাৰে চেক কৰিব পাৰে। এতিয়া দিব বিচাৰিছোঁ ভাল খবৰটো। ইয়াৰ আগৰ খবৰটো শুনি অকণমান বেয়া লাগিলে মনটো নিশ্চয়, তো বেয়া লাগিলে ঠিক আছে, এতিয়া আপোনালোকক মনটো ভাল লগাম। ভাল লগা খবৰটো হৈছে যে আপোনালোকক 31 মাৰ্চলৈকে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিবলৈ কৈছিলে। যদি আপোনালোকে 31 মাৰ্চত পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক নকৰিলে তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰটো হৈছে যে 30 ছেপ্টেম্বৰলৈকে পান কাৰ্ড আৰু আধাৰ কাৰ্ডৰ লিংকৰ সময়সীমা বৃদ্ধি কৰাই দিছে। এইটো এটা খুবেই ভাল খবৰ, আপোনালোকে এই 30 ছেপ্টেম্বৰৰ ভিতৰত কিন্তু লিংক কৰি ল'ব, এইবাৰ আকৌ ডেট নবহাবও পাৰে, গতিকে তাৰ আগতেই লিংক কৰি ল'ব যাতে একো আপোনালোকৰ প্ৰব্লেম নহয়। আৰু জনাইছে যে আপোনালোকে যদি এতিয়া লিংক নকৰেও তেনেহ'লে আপোনালোকৰ KYC নালাগে, আপোনালোকে কামবিলাক কৰি থাকিব পাৰিব, কিন্তু 30 ছেপ্টেম্বৰৰ পাছত আকৌ KYC লাগিব বুলিও জনাইছে। তো সেইকাৰণে আপোনালোকে এতিয়ালৈকে যদি লিংক কৰা নাই পান কাৰ্ড আৰু আধাৰ কাৰ্ড, লিংকটো কৰি ল'ব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দি দিম, দৰকাৰ হ'লে লিংকটো এতিয়াই তুৰন্তে কৰি লওক, নহ'লে আকৌ বিপদত পৰিব পাৰে। তো আপুনি বাৰু লিংক কৰিলে নাই কৰা সেইটো কমেণ্ট কৰি জনাব। তো পান কাৰ্ড আৰু আধাৰ কাৰ্ডৰ লগত জড়িত এই দুটাই আছিলে আজিৰ খবৰ। কেনেকুৱা লাগিলে, কোনটো ভাল লাগিলে, কোনটো ইনফৰ্মেটিভ যেন লাগিলে কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা নকৰাকৈ নাথাকিব, তেতিয়াহে উৎসাহ পাওঁ এনেকুৱা ভিডিঅ'বিলাক আকৌ ৰিচাৰ্চ কৰি আনিবৰ কাৰণে, আকৌ বিচাৰি বিচাৰি আপোনালোকক খবৰবিলাক দিবৰ কাৰণে। গতিকে লাইক এটা কৰি থৈ যাব, মোৰ ভিডিঅ'টো বনাওঁতে লাগে 1/2 ঘণ্টা 1 ঘণ্টা, গতিকে আপোনালোকে লাইক কৰোঁতে লাগে 2 ছেকেণ্ড, লাইক এটা কৰি থৈ যাব। তো আজিলৈ ইমানেই, পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।